স্বনামধন্য কবি ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী দেৱৰ কবিতা লালসাৰ পুখুৰী। আজি নিশা সকলো শুই পৰিব, সাৰে থাকিবা তুমি। বুকুত হেঁচা মাৰি ধৰা শিলৰ ভৰে তোমাক উৰে ৰাতি শুব নিদিব। কিমান পাপৰ অন্তত থিয় হৈ উঠিছে প্ৰাসাদ। গংগাৰ পানী আজি ৰাতিৰ ভিতৰত শুকাই যাব। ইমান পাপ সহ্য নহয় গংগাৰো। বাহিৰলৈ চোৱা, কি সুন্দৰ জ্যোৎস্নাময় আকাশ, কিদৰে আল ফুলে আৱৰি আছে আপোন বাহলৈ উভতি অহা নিষ্পাপ চৰাই। কোনে তোমাক আৱৰি ৰাখিব? ক'ত আছিল তোমাৰ আকাশে আৱৰা ঘৰ? জোনৰ পোহৰ, তাহানিৰ চোতালৰ এচুকৰ তগৰ। কোন নদীৰ গৰাত পুতি থৈ আহিছা অতীত? চপৰা চপৰে এদিন খহি পৰিব নৈপৰীয়া মাটি। ক'ত জাহ গ'ল তোমাৰ ভেটি? তুমি পাহৰিলেই জানো হেৰাই যাব স্মৃতি? কিমান ছটিয়াবা শৰীৰত সুগন্ধি? মিথ্যাৰ ভৰত জিহ্বা তোমাৰ পৰিব সুলকি। উৰেটো জীৱন কৰ্মফলে ফুৰিব খেদি। সোণৰ পুতলা সজা প্ৰিয়তমাক কোৱা, সোণ ৰূপৰ অলংকাৰ হীৰাৰ হাত ঘড়ী সকলো খুলি থোৱা। উঠা, শুই থকা সোণৰ পালেংখন আমাৰ নহয়, সততা বিক্ৰী কৰি গোপন বজাৰৰ পৰা ক্ৰয় কৰা। মাটিত ভৰি দি সকলো এৰি থৈ লুইতৰ পাৰৰ পোহৰৰ গাঁৱলৈ যাওঁ ব'লা। নত জানু হৈ আকাশ আৰু লুইতক কওঁ, পাপ আৰু অহংকাৰৰ দাগেৰে কলংকিত এই পৰিধেয় লৈ লোৱা। আকাশৰ সাজ পিন্ধি চোতালৰ এচুকৰ তগৰজোপাকো কওঁ, আমাক অলপ শুভ্ৰতাৰ সুগন্ধি দিয়া। লোভেই পাপ, পাপেই মৃত্যু। বাজিবলৈ কিমান নোপৰ প্ৰাসাদৰ চুকে কোণে মৃত্যু ঘণ্টা। লালসাৰ পংকিল পুখুৰীৰ পৰা তুলি নি আমাক গণ দেৱতাৰ কাষলৈ লৈ যোৱা। গণ দেৱতাৰ পূজাৰীৰ দায়িত্ব লৈ নিজকহে ইমান দিনে কৰিলো পূজা।